হেল্ল' এভৰিৱান, আশা কৰোঁ তোমালোক সকলোৰে ভাল। পৰীক্ষালৈ যিহেতু মাজত মাথোঁ চাৰিমাহ, তোমালোকৰ সকলোৰে হয়তো এটা ছেল্ফ ডাউট আহি আছে যে এতিয়া মই কি কৰিম। এতিয়ালৈকে দেখোন ছিলেবাছ কমপ্লিটেই হোৱা নাই। বেছি চিন্তা নকৰিবা, কাৰণ এইটো সময়ত এইবিলাক চিন্তা অহাটো স্বাভাৱিকেই। কিন্তু যদি তোমাৰ এতিয়াও এইটো চিন্তা মনলৈ অহা নাই যে পৰীক্ষালৈ মাত্ৰ আছে মাত্ৰ চাৰিমাহ, তেনেহ'লে সাৱধান, কাৰণ পৰীক্ষা কিছু হাৰ্ড হ'বই, সেইটো সঁচা কথা। কাৰণ আগৰ ছিষ্টেম আৰু এতিয়াৰ ছিষ্টেম কিছু চেঞ্জ হৈছে। কিন্তু যদি তুমি এই চাৰিমাহ মই কোৱা তিনিটা কথা ভালদৰে শুনি যোৱা, তেতিয়াহ'লে এইটো ফিক্স যে তুমি এতিয়াও জিৰ'ৰ পৰা যদি ষ্টাৰ্ট কৰা, তেনেহ'লে এইটো চিয়'ৰ যে তুমি অহাবাৰ, মানে এইবাৰৰ মেট্ৰিক 2025ত তুমি এটলিষ্ট 70% পাবাই। শেষত তোমালোকৰ বাবে এটা ছাৰপ্ৰাইজ আছে, চ' শেষলৈকে চাই থাকিবা। এতিয়া আহিছোঁ নাম্বাৰ ওৱান, জিৰ' ডিষ্ট্ৰেকশ্যন। মানে তুমি এই চাৰিমাহ যি এপ চলোৱা সকলো এপ বন্ধ কৰি দিয়া। সেয়া লাগিলে ফেচবুকেই হওক, ইনষ্টাগ্ৰামেই হওক বা হোৱাটছএপেই হওক, তুমি যি চলোৱা সকলো এপ ডিলিট কৰি দিয়া, যাতে পাছত তুমি ৰিগ্ৰেট কৰিব নালাগে যে মই ইনষ্টাগ্ৰামৰ ৰিলছ স্ক্ৰল কৰি থাকোঁতে টাইম নষ্ট হ'ল। কাৰণ এইটো মেক্সিমাম টপাৰৰ কথা যে তেওঁলোকে কি কৰে, এইবিলাক পৰীক্ষাৰ আগত ব্যৱহাৰ নকৰে। কিন্তু এইটো আমাৰ নিচিনা এভাৰেজ ষ্টুডেণ্টে পাছতহে গম পায়। নাম্বাৰ টু, প্ৰিভিয়াছ ইয়েৰ পেপাৰ ছল্ভ কৰা আৰম্ভ কৰি দিয়া। যদি কোনোবাটো প্ৰশ্ন ভুল হয়, তেনেহ'লে সেইটো টিচাৰজনক সোধা, তোমাৰ স্কুলৰ টিচাৰজনক সোধা, তেওঁ নিশ্চয় তোমাক ভালদৰে বুজাই দিব। কাৰণ যোৱা কেইবাটাও বছৰৰ পৰা এইটো দেখা গৈ আছে যে সেই আহি থকা প্ৰশ্নবিলাকে আহিছে, আৰু বেলেগ কমন বিচাৰিব নালাগে, সেইবিলাকে আহি থাকে। যোৱা বছৰৰ পেপাৰ পৰাই তোমালোকৰ কি হ'ব, কমনটো আহিব। এতিয়া আহিছোঁ নাম্বাৰ থ্ৰী, ইংলিছ আৰু আছামিছত যদি তুমি ভাল নম্বৰ, মানে ভাল নম্বৰ কম সময়তে পাব বিচাৰা, তেনেহ'লে ইংলিছৰ যিকেইটা চেপ্টাৰ আছে তাৰ ছিলেবাছকেইটা তুমি মানে ভালদৰে চাই লোৱা, সেই চেপ্টাৰৰ কনচেপ্টটো তাৰ পৰা তুমি বুজি লোৱা, মানে চেপ্টাৰৰ মেইন কাহিনীটো তুমি বুজি লোৱা। কাৰণ এইবাৰ কিতাপৰ পৰা ডাইৰেক্ট প্ৰশ্ন নুসুধে, এইবাৰ মানে তোমালোকৰ কি হ'ব, গল্পটো বা পদ্যটোৰ ভিতৰৰ পৰা প্ৰশ্ন সুধিব, আৰু মানে যোনে সেই কাহিনীটো জানে তেনেহ'লে তেওঁ সেই প্ৰশ্ন উত্তৰ যিয়েই নাহক তেওঁ লিখিব পাৰিবই, নিজে বনাই লিখিব লাগিব। এতিয়া বুজিলা, এনেকৈ নাম্বাৰ পাবা এইবাৰ মেট্ৰিকত। এতিয়া আহিছোঁ ছাৰপ্ৰাইজ গিফ্টলৈ, যে দাদা তুমি এম চি কিউৰ কথা নকলাই দেখোন, এম চি কিউটো হাৰ্ড আহিব, চিন্তা নকৰিবা। তোমালোকৰ বাবে আমাৰ ফালৰ পৰা চাৰিখনকৈ এম চি কিউ ইবুক লঞ্চ কৰা হৈছে। কিতাপ চাৰিখনৰ PDFটো তোমালোকে হোৱাটছএপত পাবা, তোমালোকে হাতত নোপোৱা হোৱাটছএপত পাবা। এই কিতাপৰ পৰাই তুমি এইবাৰ মানে HSLC 2025ত প্ৰশ্ন দেখিবলৈ পাবা। বেছি পলম নকৰিবা, আজি ল'লে তুমি 120ৰ পিছত এই কিতাপকেইখন পাবা। তোমালোকে হোৱাটছএপত এইটো নম্বৰত মেছেজ কৰিবা, মেছেজ কৰাৰ পিছত তুমি এটা QR ক'ড পাবা, সেই QR ক'ডটো তুমি অনলাইন পে'মেণ্ট কৰিলে পাই যাবা। ঠিক আছে, আজি ভিডিঅ'টো ইমানেই, ধন্যবাদ।